দীপাৱলীৰ পিছত আৰু ভাই দুজৰ আগত হিন্দুসকলৰ শুভ উৎসৱ গোবৰ্ধন পূজা পালন কৰা হয়। আজিৰ দিনটোত মানুহে ভগৱান শ্ৰীকৃষ্ণ আৰু গোবৰ্ধন পাৰ্বত পূজা কৰে, অন্নকূট পূজা নামেৰেও জনাজাত। এই পূজা মহাৰাষ্ট্ৰত বালি প্ৰতিপদ বা বালি পদুৱা বুলি চিহ্নিত কৰা হয়। ভগৱান শ্ৰীকৃষ্ণৰ ভক্তসকলে ঘেঁহু, চাউল, চোলা, আটা, তৰকাৰী আৰু পাতল পাচলি আদি শস্যৰ পৰা তৈয়াৰী খাদ্য প্ৰস্তুত কৰি ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত অৰ্পণ কৰে। আমি উৎসৱ উপভোগ কৰিবলৈ সাজু হোৱাৰ সময়ত গোবৰ্ধন পূজাৰ বিষয়ে কেইটামান কথা জনা উচিত, য'ত ইয়াৰ তাৰিখ, সময়, শুভ মুহূৰ্ত, পূজাবিধি, ভোগ আৰু সামগ্ৰী আদি অন্তৰ্ভুক্ত থাকিব। কাতি মাহৰ প্ৰতিপদ তিথিত গোবৰ্ধন পূজা কৰে। হিন্দু পঞ্জিকাত অমাৱস্যা তিথিৰ এদিন আগৰ দিনটো ইয়াক পালন কৰা হ'ব পাৰে, কিন্তু ই প্ৰতিপদ তিথি আৰম্ভ হোৱাৰ সময়ৰ ওপৰত নিৰ্ভৰ কৰে। গোবৰ্ধন পূজাৰ উৎসৱ সাধাৰণতে বছৰি দীপাৱলী পূজাৰ পিছদিনা পৰে, অৱশ্যে কেতিয়াবা এদিনৰ ব্যৱধান থাকিব পাৰে। এইবাৰ গোবৰ্ধন পূজা 14 নৱেম্বৰত পৰে বুলি দৃঢ় পঞ্চাঙে কয়। গোবৰ্ধন পূজা কৰোঁতে কেইটামান কথা মনত ৰাখিব লাগে। প্ৰথমে আপোনাৰ চোতালত গোবৰেৰে গোবৰ্ধন পৰ্বত বনাওক। তাৰপিছত গোবৰ্ধন ভগৱানক প্ৰজ্বলন কৰি চাউল, খেৰ, বতাহ, পানী, গাখীৰ, পাণ, কেশৰ আৰু ফুল আগবঢ়াই পূজা কৰক। লগতে সকলো সামগ্ৰীৰ ব্যৱস্থা কৰি ভগৱান শ্ৰীকৃষ্ণৰ ওচৰত প্ৰাৰ্থনা কৰিব। 56 বা 108 বিধ খাদ্য সামগ্ৰী প্ৰস্তুত কৰি ভগৱানক ভোগ হিচাপে আগবঢ়োৱা হয়। গোবৰ্ধন পূজাৰ বাবে ভোগ কৰিবৰ বাবে দেৱতাৰ বাবে মিঠাই, ধূপকাঠি, ফুল, সতেজ ফুলেৰে তৈয়াৰী মালা, ৰুলি, চাউল আৰু গৰুৰ গোবৰৰ প্ৰয়োজন হয়। ভক্তসকলে 56 ভোগ নামেৰে জনাজাত 56টা খাদ্য সামগ্ৰী প্ৰস্তুত কৰে। মৌ, দৈ আৰু চেনি ব্যৱহাৰ কৰিও পঞ্চমৃত তৈয়াৰ কৰা হয়। ইফালে গোবৰ্ধন পূজাৰ সামগ্ৰী ঘেঁহু, চাউল, পঞ্চমৃত, দৈ, গাখীৰ, মৌ, চেনি, বাদাম আৰু তুলসী পাতেৰে তৈয়াৰী অন্নকোটা চব্জি মানে কেইবাটাও শাক পাচলিৰে তৈয়াৰী চব্জি আৰু তৰকাৰী মানে চোলা আটা আৰু পাতৰ পাচলিৰে তৈয়াৰী আদি অন্তৰ্ভুক্ত তৰকাৰী, পঞ্চমৃত আৰু চব্জি ভগৱান শ্ৰীকৃষ্ণক আগবঢ়োৱা হয়। ইয়াৰ উপৰিও পঞ্চমৃত ঈশ্বৰক অৰ্পণ কৰাৰ পিছত পৰৱৰ্তী সময়ত ভক্ত ভগাই দিয়া হয়।